এতিয়া এয়া পখুৰী মাৰিছিলে, মোৱা মাছ আনিছো, এয়া ভাজিম চাওকচোন, কচু গুটিৰ লগত বনাম, কোনে কোনে ভাল পায় জনাব দেই। এয়া কলিয়া দেখিছ, মোৱা মাছ দেখিছে কেনেকুৱা মজা, মোৱা মাছ পিঁয়াজ আৰু পাঁচফোৰণ দিছোঁ, কচু গুটি দুকাপাত, বিলাহী দি দিছোঁ, মাছটো কেনেকৈ ভাজি দিছোঁ চাওক কেনেকুৱা লাগিছে জনাব দেই কমেণ্টত। নমস্কাৰ, মোৰ নতুন এটা ৰিভিউ, নিমখ দি ভাজি আছোঁ। এয়া এয়া ধনিয়া পাত কাটি লৈছোঁ দেই, এয়া উতলা গৰম পানী কৰি লৈছোঁ, মজা আছে, দি দিছোঁ তাৰপিছত ভাজি থোৱা মাছবিলাক এতিয়া দি দিম। ফাইনেলি তৰকাৰীটো কচুগুটি তৰকাৰী হৈ গৈছে, কেনেকুৱা হৈছে জনাব দেই। ভিডিঅ'টো ভাল লাগিলে ফ'ল' কৰিবলৈ নাপাহৰিব। আজি ভাতৰ থালিখনত কি কি আছে এয়া দেখিছে, কচুগুটি তৰকাৰী, কচুগুটি তৰকাৰী, সৰু সৰু মাছ, এই চুকাপাত আৰু বিলাহী। কিছুমানে চৰা কচু বুলি কয় আৰু কিছুমানে কচু টেপু বুলি কয়, গতিকে বিলাহী আৰু চুকাপাত দি বনাই দিছোঁ, মজা যে খাম। মোৱা মাছ তাৰাকৈ ভাজি দিছোঁ, অকণমান গাহৰি মাংস আছিলে সেয়াও লৈছোঁ, অলপ লেবেৰা ভাজি আছে সেয়াও লৈছোঁ, তাৰপিছত ধনিয়া পাতৰ চাটনি, জলকীয়া, পিঁয়াজ, গতিকে মই খাওঁ, আপোনালোকে চাব। ভিডিঅ'টো ভাল লাগিলে কমেণ্ট কৰিব নাপাহৰিব। কৃষ্ণ কৃষ্ণ, আজি লাখটকীয়া খানা, আমাৰ মানে এয়াই লাখটকীয়া খানা, দিয়ক কৃষ্ণ কৃষ্ণ। এয়া প্ৰথম গঢ়া আপোনালোকক দিছোঁ, দ্বিতীয় গঢ়া মই, মজা ভাতটো অকণমান বেছি টান হ'ল, গৰম যে কণী লগা মোৱা মাছ পুখুৰী মাৰিছিলে ওচৰতে, লুণীয়া পালে চাটনি ভাল লাগে, মেকুৰীজনী আহি পেলাই ডিষ্টাৰ্ব দিব আহি গ'ল আৰু, আমাৰ মেকুৰী নহয় বেলেগ বৰ চোৱা মানুহৰ
মাছ ভাজা শুনিলে, মাংস ভাজা শুনিলে ৰবই নাই ৰাখি ক মই বোলে মেকুৰী চেকুৰী ভাল নাপাওঁ। কণী লগা মোৱা মাছ খাই ভালেই লাগে। মিছা মাছ দুই এটা মিছা মাছো আহিছে। হয় মাংস দি খাওঁ, মাছ থলো আৰু আহিছে। কাৰাকে ভাজা
gusta más. ভিডিওটো ভাল লাগিলে লাইক, কমেন্ট, ফলো, শ্বেয়াৰ, ইউটিউবত ছাবস্ক্ৰাইব কৰি দিব। মোৰ ইউটিউব চেনেলটো জ্যোতি বৰা 7788 জ্যোতি আছাম বুলি ক'লে ছাৰ্চ কৰিলে পাব। প্লিজ আপোনালোকৰ আশীৰ্বাদতে যাতে আগবাঢ়ি যাওঁ। যিসকল আজি জন্মদিন সকলোলৈকে মোৰ ফালৰ পৰা হিয়া ভৰা আন্তৰিক শুভেচ্ছা থাকিল। আৰু যিসকলৰ বিবাহ বাৰ্ষিক আছে সেইসকললৈও থাকিল। মোৰ ফ্ৰেণ্ডসকল সুস্থ থাকক, কুশলে থাকক। আজিলৈ বাই বাই, পুনৰ লগ পাম নেক্সট ভিডিঅ'ত।